যেতে আমি দিও উইদাউট ট্রেনিং আর উইদাউট মেন্টরিং সাধারণত টকার অপব্যবহার হয়। এইবার আমি প্রতি 100 জন লড়ার বিপরীতে উই আর গোয়িং টু অ্যাপয়েন্ট এ মেন্টর, চিফ মিনিস্টার ফেলোশিপ প্রোগ্রাম এটা আরম্ভ করেছো, দে উইল মেন্টর 100 এন্টারপ্রেনিয়র্স। আর আমি কি মেন্টরিং করিম, আমি ইমানেই মেন্টরিং করিম যাতে তেওঁলোকে তেওঁলোকৰ টকাৰ সদব্যৱহাৰৰ জৰিয়তে দে বিকাম ইলিজিবল ফৰ মুদ্ৰা লোন। যেতিয়া 2 লাখ টকা দি আমি এণ্টাৰপ্ৰেনিয়াৰশ্বিপ এটা আৰম্ভ কৰিম আৰু কনষ্টেণ্ট মেণ্টৰিঙৰ জৰিয়তে আমি 6 মাহ 1 বছৰৰ ভিতৰত, কাৰণ এতিয়া আমি যিটো টকা পাইছোঁ ইট হেজ ন' ৰিলেশ্যন উইথ বেংক, গতিকে বেংকৰ চিভিল স্ক'ৰৰো কথা নাই, একো কথা নাই, ইট উইল গ' ডিৰেক্টলি এজ এ ডিবিটি। বাট আমি বিচাৰোঁ যে আল্টিমেটলি বেংক ইনক্লুশ্যন নহ'লে, ফাইনেন্সিয়েল ইনক্লুশ্যন নহ'লে এণ্টাৰপ্ৰেনিয়ৰ এজন গ্ৰ' কৰিব নোৱাৰে। চ' আমি তেওঁলোকক বিভিন্ন ধৰণৰ মেণ্টৰিংশ্বিপৰ জৰিয়তে 1 বছৰৰ ভিতৰত আমি তেওঁলোকক কোৱালিফাই কৰোৱাব খুজিছোঁ ফৰ মুদ্ৰা লোন। মই অলৰেডি বেংকৰ লগতো কথা পাতি আছোঁ যাতে বেংক গিভছ স্পেচিয়েল প্ৰিভিলেজ টু দ্য এণ্টাৰপ্ৰেনিয়ৰ্ছ অফ চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰশীল অসম আঁচনি, চ' দেট দে গেট এ স্পেচিয়েল উইণ্ড'। তাৰ বাবেও আমি বেংকৰ লগত কথা পাতিছোঁ। 1,10,000 ল'ৰা ছোৱালীয়ে আবেদন কৰিছিলে, মডেল কোড অফ কনডাক্টে অসুবিধা নকৰে, ইণ্টাৰভিউ চলি থাকিব পাৰে, ছিলেকশ্যন হ'ব পাৰে, নহ'লে আমি 1.5 মাহ পিছুৱাই যাব লাগিব। আৰু আজি আমি অসমৰ 1,10,000 ল'ৰা ছোৱালীৰ ভিতৰত 1,00,000 ল'ৰা ছোৱালী মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসমত এইবাৰ আমি জড়িত কৰিব খুজিছোঁ। অহা বছৰ আমি আৰু 1,00,000 ল'ৰা ছোৱালীক এই আঁচনিৰ লগত জড়িত কৰিব খুজিছোঁ।